Hello guys, Rozi Gogoi Unnati Vlog lai moroji apnalok punorbar swagatam janaisu aru aji moi apnalok tuloni biyar olop okoman video eta shoot kori rakhisilu okomani horu moi eku niyom dekhaboi noirilu karon amar ghoror dukhon biya asila ekhon tuloni boi aru ekhon bor biya gotike ekhon tuloni biya hoy eta pani tulibolo jabole olaise eta pani tulibolo jabo মানে কয়নাক গা ধুয়ার আগতে পানি তোলার নিয়মটো করে আর আপনালকে জানাবছন আপনালকৰ হেপিনে বাৰু তুলনি বিয়াত পানি তোলার নিয়মটো আছেনে জানাব আপনালকে পানি তুলি অহার পিছত এতিয়া আদৰার নিয়ম হেভাবে আইতা হতে অলপ ফুৰ্তি কৰিছে দেখিছে আপনালকে Koina gadhuar pisot etia hoja ase dekhise apnaluke koinak duniyake hoja ase etia duniyake makeup sekap kori sador mekhela pindhai hojabo moi etia jabole ulalu mane karon ikhon biya khabolu ase je ekarone tar majote olop ke apnalukok video shoot kori dekhalu iar pasote bohut kitai niyom asil dekhobologia ভাল লগা মুহূর্ত আহিছিল কিন্তু যাবলৈ হল সেই কাৰণে মই দুখিত দেখাব নোৱাৰিলোঁ আপোনালোকক বাৰু যেতিয়াই সময় সুবিধা হয় তেতিয়া মই কাৰবাৰ হলো কাৰবাৰ বিয়াত আপোনালোকক সেই বিয়াৰ নিয়মবিলাক দেখাবলৈ মই চেষ্টা কৰিম এতিয়া দেখাব নোৱাৰিলোঁ তাৰপিছতে গলো আমাৰ ঘৰৰ ওচৰ বৰ বিয়াখন লৈ মানে হেনাখন বিয়াৰ ৰিসেপচন আছিল সোৱালিটো আগতে কৈ আনিলে কিন্তু বিয়াৰ ৰিসেপচন হে আছিলে তাৰে হৰকে অলপ ভিডিঅটা কৰি ৰাখিলোঁ ভিডিঅ কৰিম বুলি ভবা নাছিলোঁ অলপকে কৰি ৰাখিছিলোঁ তাৰে অকমান দেখাও বুলি ভাবিলোঁ মই বিয়াৰ ঘৰৰ পৰিবেশ কইনা আৰু দৰাক দেখাব নোৱাৰিলোঁ ক'ৰবাত ব্যস্ত আছিলে সেইকাৰণে মই দেখাব নোৱাৰিলোঁ গতিকে বিয়াৰ ঘৰৰ পৰিবেশে আপোনালোকক দেখাও বুলি ভাবিলোঁ কেমেৰা মোৰ লগত থকা টিকলিজনীয়ে কৈ আছিলে আৰু তাই সুধিছিলে বিয়ালৈ আহি কেনেকুৱা লাগিছিলে আৰু মই কৈছিলোঁ যে বিয়ালৈ আহি বহুত ভাল লাগিছে বুলি আৰু মানে ছাউণ্ডত বহুত কিছুমান গান বাজি আছিলে কভাৰেট আহিব বুলি মই নিদিলোঁ আৰু বিয়া ঘৰত বন্ধী এজনী লগ পালোঁ তাই হাই কৈছে লগ পাই বহুত ভাল লাগিলে তাইক আৰু এইখিনি দেখিছেনে বহুত ধুনীয়াকৈ চাৰ্কেইখন সজাইছে কইনা আৰু দৰা বহিবৰ বাবে আৰু এইপিনে দেখিছেনে সেইটো ফটো মাৰিবলৈ লৈছোঁ বুলি যি পোজ দিছে তাৰপিছতে আমি ফটো কেইখনমান শ্বুট কৰিলোঁ ফটো যদিও ভাল নুঠিলে বেছি তথাপিও ভিডিঅ'ৰ মাজতে এড কৰি দিওঁ বুলি ভাবিলোঁ আৰু আপোনালোকে জনাবচোন আমাক বাৰু কেনেকুৱা লাগিছে ধুনীয়া লাগিছেনে আজি ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই যদি অলপ হ'লেও ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰি দিব আৰু ভিডিঅ'টো পাৰে মানে শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলত প্ৰথমবাৰে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব গতিকে মই ৰজিয়ে ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ বাই বাই